নমস্কাৰ, জি ডি ব্লগত স্বাগতম জনাই। আজি এনেকুৱা এটা ভিডিঅ' বনাব লাগিছোঁ। এখন গাড়ী, নতুন গাড়ী, আপোনাৰ জিপ কোম্পানীৰ গাড়ী, ইমান ধুনীয়া, ইমান মকিফাই কৰি বনাইছে। তুমি দেখুৱাই দিয়া কেমেৰাত কেনেকুৱা কি বস্তু আছে। ইমান ধুনীয়া লাগিছে গাড়ীখন, আপুনিও ল'ব পাৰে এইখন গাড়ী। আজি আহি মই দেখিছোঁ, মই পৰঠাৰে নামি গৈছোঁ। এইফালে দেখুৱাই দিয়া পিছৰ চিটটো কেনেকুৱা আছে, পিছৰ চিটটো ধুনীয়াকৈ দেখুৱাই দিয়া। ইমান ধুনীয়া আল্টিমেট বনাইছে গাড়ীখন। এইখন গাড়ী আপুনি লওক, আপুনি আপোনাৰ পৰিয়ালক লৈ বাহিৰত একদম বেয়া ৰাস্তাত যদি যায়, আপোনাৰ গাড়ী কেতিয়া নফাচে। এই জিপ কোম্পানীৰ গাড়ী, ধুনীয়া গাড়ী। আপুনি আহা, গাড়ীখনৰ লুকছটোৰ পৰা দেখুৱাই দিয়া, গাড়ীখনৰ লুকছটোৰ পৰা দেখুৱাই দিয়া, একদম গোটেইখিনি দেখুৱাই দিয়া। একদম সেইফালে যোৱা, ভালকৈ দিয়া, একদম ভিতৰ চিটবিলাক দেখুৱাই দিয়া। দেও পয়লা এইখনত আহা, এইখন গাড়ী আৰু এইখন গাড়ী ডিফাৰেঞ্চ আছে। সেইখনৰ আপোনাৰ পিছফালে দৰ্জা আছে, এইখনত নাই। এইটোৱে মানে কম্পিউটাৰ হয়। ইয়াত পিছফালে মানুহ নামিব লগা হ'লে এইটো চিটটো নমাই দিব লাগে, নমাই দিবলৈ ইয়াত নামি আহে। ইয়াৰ গোটেইখিনি লোৱা। ফৰচুনাৰ লৈ গুচি যাম। সেইখন গাড়ী ভাবিছোঁ আমাৰ চাৰকখন, চাৰে যদি পচন্দ কৰে এই গাড়ীখন ল'বলৈ দিম। এইটো ভিডিঅ' হিচাপে আনটিলেট বনাইছোঁ। ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। নমস্কাৰ।